কি কৈছে total cost of fencing of a square playground at the rate of rupees 35 per meter is rupees 4480. Find the measures of each side of the playground. তার মানে কৈছে যে এটা স্কোয়ার্ড প্লেগ্রাউন্ড স্কোয়ার্ড মানে হৈছে তোমাৰ বৰ্গ কোৰ পৰা পাওঁ আমি চতুৰ্ভুজৰ পৰা চতুৰ্ভুজৰ চাৰিটা সাইড যদি সমান হয় আৰু প্ৰতিটো কোণ যদি 90 ডিগ্ৰী হয় তাক কি বুলি কোৱা হয় বৰ্গ বুলি কোৱা হয় আৰু সেইই ইংৰাজীত স্কোয়ার্ড বুলি কোৱা হয় তো স্কোয়ার হলে কেনেকুৱা হ'ব স্কোয়ার হলে আমাৰ চাৰিও সাইডে সমান হ'ব হয় এটো স্কোয়ার প্লেগ্রাউন্ড হৈ গ'ল কৈছে কি কষ্ট অফ ফেন্সিং তাৰ মানে চাৰিও সাইডে তোমাৰ এনেকৈ বেৰ দিবলৈ কিমান টকা খৰচা হয় টোটাল খৰচা হৈছে আমাৰ rupees 4480 আৰু 1 মিটাৰ ইয়াত কিমান মিটাৰ আছে তো আমি গম নাপাওঁ 1 মিটাৰত কিমান হয় 1 মিটাৰত কিমান টকা 35 1 মিটাৰত কিমান টকা খৰচা হয় 35 টকা এতিয়া কিমান মিটাৰ তো গম নাপাওঁ কিন্তু কিমান টকা খৰচ হৈছে টোটাল খেটো আমি গম পাওঁ কিমান হৈছে 4480 টোটাল খৰচ হৈছে তো এইবাৰ আমি ফাৰ্স্ট উলিয়াব লাগিব ইয়াৰ টোটাল পেৰিমিটাৰ কিমান তো টোটাল পেৰিমিটাৰ কিমান হ'ব 4480 টকাৰে যিমান মিটাৰ দিব পাৰিছো আমি সিমানেই হ'ব কি টোটাল পেৰিমিটাৰ আৰু যিমান মিটাৰ দিব পাৰিছো মানে গোটেই ফেন্সিং দিয়া হৈছে তাৰ মানে গোটেই ফেন্সিংত যিমান মিটাৰ ইমান মিটাৰে হ'ব তোমাৰ পেৰিমিটাৰ কেনেকৈ উলিয়াম আমি ইয়াক এতিয়া আমি কেনেকৈ কৰিম আমি প্ৰথমে কি কৰিম এই যে 35 रुपीसৰে যে 1 মিটাৰ কৰিব পাৰি আমি ফেন্সিং তাৰ ধাৰণাৰ পৰা 4480 টকাৰে কিমান মিটাৰ ফেন্সিং কৰিব পাৰি আমি তাৰ মান উলিয়াম যিমান মিটাৰ 4480 টকাৰে ফেন্সিং কৰিব পাৰি আৰু হিমান মিটাৰে কি হ'ব এই স্কয়াৰ প্লেগ্ৰাউণ্ডৰ পেৰিমিটাৰ হ'ব কাৰণ গোটেই পেৰিমিটাৰটো বা গোটেই সাইডটোক ফেন্সিং কৰিবলৈ ইমান টকা লাগিছে গতিকে যিমান মিটাৰ কৰিছে হিমান মিটাৰে পেৰিমিটাৰ তো আমি কি লিখিম আমি লিখিম বাই rupees 35 we can fenced কিমান 1 মিটাৰ হয় কোৱেশ্চন মতে এতিয়া therefore by rupees 1 1 টকাৰে কিমান কৰিব পাৰিব we can fenced 1 টকাৰে কৰিবলৈ হলে তোমাৰ ডিভাইড হৈ যাব 35 মিটাৰ ঠিক আছে therefore by rupees কিমান লাগিছিল 4480 ৰে কিমানখিনি ফেন্সিং দিব পাৰিব 1 টকাৰে যদি 1/35 মিটাৰ দিব পাৰে তাৰমানে 35 ভাগৰ 1 ভাগ দিব পাৰে তেতিয়ালে 448 ৰে কিমান দিব পাৰিব 1/35 ইনটু 448 মিটাৰ এতিয়া আমি 1 ইনটু 448 কৰিলে কিমান পাম সৰি ইয়াত 0 হ'ব 4480 1 ইনটু 4480 আৰু তলত কিমান হ'ব 35 মিটাৰ হয় এবাৰ ডিভাইড কৰিলে কিমান পাম ডিভাইড কৰিলে 128 পাম তাৰ মানে rupees 4480 ৰে আমি টোটাল কিমান মিটাৰ ফেন্সিং দিব পাৰিছো টোটাল আমি 128 মিটাৰ ফেন্সিং দিব পাৰিছো অৰ্থাৎ গোটেই তোমাৰ স্কয়াৰ প্লেগ্ৰাউণ্ডৰ তোমাৰ পেৰিমিটাৰ কিমান 128 মিটাৰেই কাৰণ কি আমাক কৈছে যে টোটাল কষ্ট অফ ফেন্সিং অফ এ স্কয়াৰ প্লেগ্ৰাউণ্ড এটা বৰ্গাকৃতিৰ খেলপথাৰৰ চাৰিওফালে বেৰ দিওঁতে তাৰমানে কি চাৰিওফালে বেৰ দিয়া মানে ইয়াৰ পৰিসীমা হয় নাই টোটাল ইমান টকা খৰচ হৈছে তো যিমান মিটাৰ লাগিছে হিমান মিটাৰ দিছে 4480 টকাৰে তো কিমান মিটাৰ বেৰ দিব লগা হৈছে 128 মিটাৰ অৰ্থাৎ দ্য পেৰিমিটাৰ অফ দ্য স্কয়াৰ্ড প্লেগ্ৰাউণ্ড ইজ 128 মিটাৰ হেতু আমি তলত লিখিম এতিয়া কি লিখিম দ্যাট ইজ পেৰিমিটাৰ অফ কি স্কয়াৰ্ড প্লেগ্ৰাউণ্ড ইজ 128 মিটাৰ তো পেৰিমিটাৰ অফ স্কয়াৰ প্লেগ্ৰাউণ্ড কি হ'ব স্কয়াৰৰ পেৰিমিটাৰ ফৰ্মুলা কি আছিল 4 ইনটু length of one side equal to 128 meter আমাক কি উলিয়াব দিছে
আমাক উলিয়াবলৈ দিছে লেংথ অফ দ্য সাইড তো লেংথ অফ ওৱান সাইড ইকুৱেল টু কিমান হ'ব মই কৈছিলোঁ যে সমান চিনৰ লেফ্টৰ পৰা যদি ৰাইটত যায় যদি হেতু মাল্টিপ্লাই থাকে ডিভাইড হ'ব ডিভাইড থাকিলে মাল্টিপ্লাই হ'ব তো মাল্টিপ্লাই আছে 4 হয় না 128 ক আমি কিহেৰে ডিভাইড কৰিম 4 এৰে ডিভাইড কৰিম ডিভাইড কৰিলে কিমান পাম আমি ডিভাইড কৰিলে আমি পাম 32 মিটাৰ অৰ্থাৎ লেংথ অফ দা স্কোয়ার প্লেগ্রাউন্ড ইজ বা length of one side of the square playground is 32 meter. Length of each side of the playground is 32 meter. Okay, तो हमार आंसर होइसे 32 meter. तो যিবোৰ ছাত্ৰ ছাত্ৰী এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিবা লাইক কৰি দিবা শেয়াৰ কৰি দিবা তোমালোকে ভিডিঅ'বোৰ এতিয়া আমি নেক্সট কুৱেশ্যনলৈ যাম নেক্সট কুৱেশ্যন আমাক কি কৈছে তোমালোকে ভিডিঅ'বোৰ পোষ্ট কৰি প্লাই লিখি লবা আৰু যদি কিবা জানিব লগা থাকে তেতিয়াহলে কমেন্টত তোমালোকে জনাবা নেক্সট কুৱেশ্যন যাম আমি কুৱেশ্যন নং 8ত কি কৈছে চোৱা কুৱেশ্যন নং 8ত কৈছে কি লেংথ অফ এ ৰেক্টেংগল ইজ টুৱাইস ইটস ব্ৰেথ এটা ৰেক্টেংগলৰ দৈৰ্ঘ্য প্রস্থৰ দুগুণ if the breadth of the rectangle is 17 centimeter then find its perimeter তো আমার যদি রেক্টেঙ্গেলৰ পেরিমিটার উলিয়াব লাগে আমি কি জানো পেরিমিটার অফ রেক্টেঙ্গল ইকুয়াল টু 2 ইনটু ব্র্যাকেটত কি থাকে লেংথ প্লাস ব্রেথ এবার অকল ব্রেথ দিয়া আছে 17 মিটার লেংথ দিয়া নাই ভ্যালু তো লেংথ ভ্যালু যদিও দিয়া নাই ইয়াত এটা কথা আমাক কৈছে যে লেংথ অফ রেক্টেঙ্গল ইজ টুৱাইস ইটস ব্রেথ তার মানে প্রস্থৰ দুগুণ তো আমি কেনেকৈ কৰিম তো আমি এনেকৈ কৰিম সলিউশন লিখিম বা आंसर লিখিম জি লিখো ঠিক আছে আমি লিখিম গিভেন ব্রেথ অফ বা ব্রেথ লিখিম ব্রেথ 17 কি সেন্টিমিটার देयरफॉर a oblique q লিখিবা अकॉर्डिंग टू क्वेश्चन হৈ যাব এটো শর্ট লেংথ কি হ'ব লেংথ আমাক কৈছে যে কার দুগুণ টুৱাইস ইটস ব্রেথ 2 ইনটু কি লিখিম ব্রেথ তো ব্রেথ কিমান তোমালোকে এই 2 ইনটু ব্রেথ নিলিখিবলে ডাইরেক্ট 17 লিখিব পাৰা সেকেন্ড লাইনটো লিখিলে হ'ব তো কিমান হ'ব 34 সেন্টিমিটার লেংথ ব্রেথ আমি পাই গলো হয় না এবার আমি কি উলিয়াম পেরিমিটার অফ দা রেক্টেঙ্গল ঠিক আছে देयरफॉर পেরিমিটার অফ দা রেক্টেঙ্গল পেরিমিটার অফ রেক্টেঙ্গল কি হবো ইকুয়াল টু আমি কি জানো ফর্মুলা 2 ইনটু লেংথ প্লাস ব্রেথ তো লেংথ কিমান লেংথ আমি পালো অলপ আগতে 34 ব্রেথ কিমান 17 হল এতিয়া আমি কি কৰি দিম প্লাস কৰি দিম 4 প্লাস 7 11 3 প্লাস 1 4 আৰু 11 ৰ 1 আছে হেতু কিমান হ'ব 5 ইয়াত কি হ'ব 2 মাল্টিপ্লাই হ'ব ঠিক আছে এতিয়া আমি 2 ইনটু 51 কৰিম তো 2 1 আর 2 2 5 আর 10 কি হ'ব ইউনিট সেন্টিমিটার হৈ গল পেরিমিটার অফ রেক্টেঙ্গল ইকুয়াল টু 102 সেন্টিমিটার 102 সেন্টিমিটার তো এইটো আছিল আমাৰ কুৱেশ্যন নং 8 ৰ সমাধান তাৰপিছত আমি যাম কুৱেশ্যন নং 9 লৈ কুৱেশ্যন 9 এ কি কৈছে অজয় রানস अराउंड এ স্কয়ার ফিল্ড অফ সাইড 60 মিটার বিমলা রানস अराउंड এ ফিল্ড তো কিমান আছে আমি হেতু পেজত গলে চাম প্ৰথমে আমি এটো চাই লওঁ অজয় রানস अराउंड এ স্কয়ার অফ ফিল্ড অফ সাইড 60 মিটার অজয়ে ফিল্ডৰ চাৰিওকাষে কি কৰিছে ৰান কৰিছে স্কয়ার ফিল্ড স্কয়ার মানে কি আমি কৈছিলো সকলো সাইড সমান তো প্ৰতিটো সাইড কিমান ফিল্ড অফ সাইড 60 মিটার 60 মিটার মানে এটা সাইড 60 মিটার তেনেহলে প্ৰতিটো কি হ'ব 60 মিটার প্ৰতিটো কিমান হ'ব 60 মিটার এটা সাইড দিয়া মানে
প্ৰতিটো সাইডৰ জোখেই 60 মিটাৰ কাৰণ কি স্কোয়াৰ বুলি ক'লে আমি কি গম পাওঁ সকলো সাইড সমান হয় আৰু বিমলাৰ ক্ষেত্ৰত আমি চাম বিমলা ৰানছ এৰাউণ্ড এ ফিল্ড তো বিমলা যিখন ফিল্ডৰ চাৰিওফালে ৰান কৰিছে সেইটো কিমান ডাঙৰ ঠিক আছে আমি নেক্সট পেজত গৈ চাই আছোঁ তো আমাৰ সেইটো পেজত আছিল বিমলা ৰানছ এৰাউণ্ড এ ফিল্ড অফ হুইচ ইজ দ্য শেপ অফ এ ৰেগুলাৰ পেণ্টাগন অজয়ে স্কোয়াৰ প্লেগ্ৰাউণ্ডৰ চাৰিওফালে ৰান কৰিছে স্কোয়াৰ ফিল্ডৰ চাৰিওফালে আৰু বিমলা কি কৰিছে ৰেগুলাৰ পেণ্টাগন মানে কি 5 সাইড থাকিব আৰু গোটেইকেইটা কি থাকিব সমান থাকিব হয় এনেকৈ গোটেইকেইটা কি থাকিব সমান থাকিব তো প্ৰতিটো সাইড কিমান 50 মিটাৰকে বিমলাই ৰান কৰিছে পেণ্টাগন ফিল্ডৰ চাৰিওফালে আৰু অজয়ে ৰান কৰিছে স্কোয়াৰ সাইডৰ চাৰিওফালে কুৱেশ্যন কি কৈছে হু কভাৰ্ছ মোৰ ডিষ্টেন্স কোনে সবতকৈ বেছি দূৰত্ব অতিক্ৰম কৰিছে এণ্ড বাই হাউ মাছ যদি আমি কওঁ অজয়ে বেছি দূৰত্ব অতিক্ৰম কৰিছে বিমলাতকৈ তেতিয়াহ'লে কিমান বেছিকৈ বা বিমলাই অজয়তকৈ বেছি ৰান কৰিছে তেতিয়াহ'লে কিমান বেছি ৰান কৰিছে ঠিক আছে সেইটো আমি উলিয়াব লাগে তো ছবিবোৰ তোমালোকে এনেকৈ আঁকি ল'বা এতিয়া আমি গুচি যাম ইয়াৰ তলত সমাধান আমি কেনেকৈ কৰিব পাৰোঁ ঠিক আছে তো ফাৰ্ষ্ট আমি কি কৰিম অজয়ৰ যিটো পেৰিমিটাৰ সেইটো উলিয়াম তাৰপিছত বিমলাৰ যিটো তাৰ পেৰিমিটাৰ দুয়োটাৰ পেৰিমিটাৰ ওলালে আমি গম পাই যাম কোনে কিমান বেছিকৈ কভাৰ কৰিছে ঠিক আছে এতিয়া চোৱা সিধা আমি কি লিখিম প্ৰথমে লিখিম পেৰিমিটাৰ চোৱা পেৰিমিটাৰ অফ স্কোয়ার্ড ফিল্ড হলে কি হ'ব স্কোয়াৰৰ কি হয় 4 ইনটু লেংথ অফ সাইড বা 1 সাইড একে কথা তো 4 ইনটু এটা সাইডৰ কিমান আছিল 60 ইকুয়াল টু কিমান হ'ব এতিয়া 4 6 আর 24 ঠিক আছে তো কি দিম ইউনিট মিটাৰ কাৰণ কি কুৱেশ্যনত মিটাৰ আছে তাৰমানে স্কোয়াৰ ফিল্ডৰ যিটো পেৰিমিটাৰ 240 মিটাৰ অৰ্থাৎ অজয়ে 240 মিটাৰ কি কৰিছে কভাৰ কৰিছে ৰান কৰি পেলাই এতিয়া আমি আহিম বিমলাৰ ঠিক আছে এতিয়া আমি লিখিম এগেইন পেৰিমিটাৰ অফ রেগুলার পেন্টাগন কি হব পেন্টাগন হলে 5 ইনটু লেংথ অফ সাইড লেংথ অফ 1 সাইড বা লেংথ অফ সাইড লিখিলো এতিয়া আমি কি কৰিম লেংথ অফ সাইড কিমান হ'ব 50 হয় না পেন্টাগন এইটো ৰেগুলাৰ পেন্টাগন কোৱাৰ কাৰণে সব সমান হ'ল ঠিক আছে আৰু স্কয়াৰ বুলি ক'লে তো সমানেই সব এতিয়া চোৱা নেক্সট স্টেপ বা নেক্সট লাইন কি হ'ব এতিয়া আমি কি কৰিম 5 ইনটু 50 আমি কি কৰিম মাল্টিপ্লাই কৰিম ঠিক আছে তো 5 5 আর 25 0 মিটাৰ এতিয়া গম পাইছা অজয়ে 240 মিটাৰ রান কৰিছে আৰু বিমলাই কিমান কৰিছে 250 মিটাৰ কোনে বেছি কৰিছে বিমলাই হয় না therefore কি লিখিম বিমলা covered
more distance হয় and by কিমান 250 minus 240 equal to 10 meter ঠিক আছে একেলগে আমি লিখি দিছো বিমলা covered more distance and by 250 minus 240 equal to 10 তাৰ মানে অজয়তকৈ কিমান বেছি হৈছে 10 মিটাৰ এটো হৈ গৈছে আমাৰ आंसर মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি নেক্সট ক্লাছত কোৱেশ্চন নং 10 11 12 সলভ কৰি দিম তো যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'বা তোমালোকে আৰু সকলোক শেয়াৰ কৰি দিবা লাইক কৰিবা আৰু যদি কিবা থাকে কমেন্টত তোমালোকে জনাবা